ফ্ৰেণ্ডছ, মই দীপ আজি আপোনালোকৰ ওচৰত আকৌ উপস্থিত হ'লোঁ এটা নতুন ভিডিঅ' লৈ। তো আজি মই আকৌ আহিছোঁ আমাৰ আয়ুৰ্বেদিক পৰামৰ্শদাতা ডক্টৰ জগমোহন নাথ ছাৰৰ ওচৰলৈ। এতিয়া বহুত মানুহৰ আমি দেখোঁ যে গেষ্ট্ৰিক আলচাৰ হয়, আৰু যেতিয়া তেওঁলোকৰ গেষ্ট্ৰিক আলচাৰ হয় তেওঁলোকে যেতিয়া ডক্টৰৰ ওচৰত যায় বহুত মানুহৰ অপাৰেশ্যনো হৈ যায়। তো সেই অপাৰেশ্যন নকৰাকৈ গেষ্ট্ৰিক আলচাৰটো ঘৰুৱা ট্ৰিটমেণ্টত কেনেদৰে আমি ঠিক কৰিব পাৰোঁ, আজি সেইটো বিষয়ে ছাৰৰ পৰা জানো আহক। আৰু ফ্ৰেণ্ডছ, এই যে আপোনালোকৰ ওচৰলৈ মই নতুন নতুন বেমাৰবোৰৰ ঘৰুৱা ট্ৰিটমেণ্টৰ বিষয়ে ভিডিঅ' আনি থাকোঁ, সেই ভিডিঅ'বোৰ আকৌ যাতে আপোনালোকে উপভোগ কৰিব পাৰে তাৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ছাৰ, আজিকালি দেখা যায় বহুত মানুহৰ যেতিয়া পেটৰ বিষ হয়, খুব বেছি এচিডিটি হয় বা কিছুমান মানুহৰ মেলিনাও হৈ যায়। এতিয়া তেওঁলোকে ডক্টৰৰ ওচৰত যায়, ডক্টৰে কয় যে তেওঁলোকৰ গেষ্ট্ৰিক আলচাৰ হৈছে, তেওঁলোকৰ এইচ পাইলেৰি ইনফেকশ্যন আছে। কিছুমান মানুহে সেইটো কাৰণে অপাৰেশ্যনো কৰে, কিন্তু অপাৰেশ্যন কৰাৰ পিছত কিছুমান মানুহৰ ঠিক নহয় বা কিছুমান মানুহে অপাৰেশ্যন কৰিব ভয়ো কৰে, তাৰ কাৰণে নকৰে। তো এই বস্তুবোৰ অপাৰেশ্যন নকৰাকে আমি ঘৰুৱা কিবা ট্ৰিটমেণ্টেৰে ঠিক কৰিব পাৰোঁ নেকি? যেতিয়া খুব বেছি এচিডিটি হৈ থাকে, হয়, তেতিয়া এজন মানুহে ৰাতিপুৱাই 1 চামুচ অজৱাইন 1 গিলাচ পানীত সিজাই পানীখিনি যেতিয়া 4 ভাগৰ এভাগ হ'ব, তেতিয়া সেই পানীখিনি ঠাণ্ডা কৰি লৈ চেকি লৈ খালী পেটতে খাব লাগে। আচ্ছা, তেতিয়া কি হয়, এচিডিটিটো কমি থাকে। হয়, লগতে জষ্টিমুধি বুলি এবিধ বস্তু পায়, হয়, জষ্টিমুধি চিনি পোৱা চাগে। পাওঁ ছাৰ। সেই জষ্টিমধুৰ চূৰ্ণ 2 গ্ৰাম কৰি দিনে 2 বাৰ খাব লাগে। আচ্ছা, কিছুমান মানুহে জষ্টিমধুৰ চূৰ্ণটো খাব নোৱাৰে, তেতিয়া তেওঁ এই জষ্টিমধুৰ পাত বনাই খাব পাৰে। হয়, পাতটো কেনেকৈ বনাব? এই জষ্টিমধুৰ চূৰ্ণ 2 গ্ৰাম ল'ব, তাক 1 গিলাচ পানীত গৰম কৰি যেতিয়া পানীখিনি 4 ভাগৰ এভাগ হ'ব, তাক ঠাণ্ডা কৰি লৈ চেকি ল'ব লাগে। চেকি লৈ তাক ৰাতিপুৱা এবাৰ আৰু ৰাতি এবাৰ, তেনেকৈ দিনে 2 বাৰ খাব পাৰে। বা কি কৰিব পাৰে, আজিকালি আয়ুৰ্বেদিক যিবিলাক ফাৰ্মাচী আছে তাতে জষ্টিমধুৰ পৰা তৈয়াৰ কৰা টেবলেট কিনিবলৈ পায়, সেই টেবলেটটো খাব পাৰে। তেতিয়া লাহে লাহে দেখা যায় যিটো গেষ্ট্ৰিক আলচাৰ হৈছে বুলি কৈছে, সেই আলচাৰটো ঠিক হ'বলৈ আৰম্ভ কৰে। হয়। আৰু ছাৰ, আপুনি যে ক'লে জষ্টিমধি খাব লাগিব, তো এই বস্তুবোৰ তেওঁলোকে কিমানমান দিনৰ কাৰণে খাব লাগিব আৰু ছাৰ কেনেদৰে খাব লাগিব? অজৱাইনটো ৰাতিপুৱা খালী পেটতে খাব। হয়, যিটো অজৱাইনৰ পাত বনাই লয়, সেইটো ৰাতিপুৱা খালী পেটতে খাব। আৰু জষ্টিমধু যিটো চূৰ্ণ বা টেবলেট, পাতো বনাই ল'ব পাৰে। যি চূৰ্ণ খাব নোৱাৰে তেওঁ পাত বনাই খাব। সেইটো তোমাৰ খানা খোৱা 1 ঘণ্টামান পিছত খাব পাৰে, দিনটোত 2 বাৰ খাব। প্ৰথম এমাহমান খাব, খাই লৈ তেওঁ চিকিৎসকৰ ওচৰলৈ যাব। চিকিৎসকৰ ওচৰত পৰামৰ্শ ল'ব যে আৰু তেওঁ কিমান দিন খাব। সাধাৰণতে দেখা যায় যিবিলাক এইচ পাইলেৰি ইনফেকশ্যন হৈ থাকে তেওঁলোকৰ সহজতে আলচাৰটো ঠিক নহয়। সেইকাৰণে তেওঁলোকে চিকিৎসকৰ ওচৰলৈ সঘনাই গৈ থাকিবলগীয়া হয়। কিন্তু আমি যেতিয়া জষ্টিমধু চূৰ্ণ বা অজৱাইন খাবলৈ ক'ম, 2 মাহমানৰ ভিতৰত যিটো আমাৰ পাকস্থলীৰ ভিতৰত ঘাঁ লাগে, ঘাঁটো ঠিক হৈ যোৱা দেখা যায়। কিন্তু এটা কথা, সকলো মানুহে জষ্টিমধু খাব নোৱাৰে। যেনে কাৰোবাৰ কনজেষ্টিভ কাৰ্ডিয়েক ফেইলিয়ৰ আছে, বা কাৰোবাৰ ক্ৰনিক ৰিনেল ডিজিজ আছে, তেওঁলোকে জষ্টিমধুটো খাব নোৱাৰে। বা কাৰোবাৰ খুব বেছি ৰক্তচাপ বাঢ়ি থাকে, তেওঁলোকেও খাব নালাগে। বিশেষকৈ যিবিলাক গৰ্ভৱতী মহিলা, তেওঁলোকে জষ্টিমধুটো খাব নালাগে। সেইকাৰণে যিসকলৰ তেনেকুৱা সমস্যা নাই, তেওঁলোকে ঘৰতে আৰম্ভ কৰিব পাৰে। আৰম্ভ কৰিলে সুফল পাব। এমাহমানত তেওঁ গম পাব তেওঁ নাইকিয়া হৈছে, আৰু তেতিয়া তেওঁ গৈ চিকিৎসকক গৈ পৰামৰ্শ কৰিব যে মই এনেকুৱা কৰি আছিলোঁ। তেতিয়া চিকিৎসকে তেওঁক আৰু খাব লাগিব নালাগিব তেওঁৰ কণ্ডিশ্যন লৈ পেলাই তেওঁক ক'ব। আৰু যদি কাৰোবাৰ, মই যে ক'লোঁ কাৰোবাৰ হৃদৰোগ আছে বা কিডনী তেনেধৰণৰ সমস্যা আছে, তেওঁ নিজে একো নকৰাই ভাল। তেওঁ যি ট্ৰিটমেণ্ট কৰিব বিচাৰে চিকিৎসকৰ পৰামৰ্শ লৈ কৰিব। আৰু ছাৰ, এইখিনিতে মই আৰু এটা কথা সুধোঁ, গেষ্ট্ৰিক আলচাৰ যাৰ হৈ থাকে তেওঁলোকে এই ট্ৰিটমেণ্টখিনি বাৰু কৰি আছে, কিন্তু এই ট্ৰিটমেণ্টখিনি কৰাৰ লগতে তেওঁলোকে কিবা স্পেচিয়েল কিবা ডায়েট ফ'ল' কৰিব লাগিব? ডায়েটৰ বহুত কথা আছে। যিটো আমাৰ পেটৰ যিবিলাক ৰোগ খাদ্যৰ লগত সম্পৰ্কিত।
তুমি যেতিয়া অহাবাৰ আহিবা হয় তেতিয়া মই তোমাক খাদ্যৰ এখন বিশেষ তালিকা তোমাৰ হাতত দিম। নিশ্চয় ছাৰ কথাবোৰ আপোনাৰ পৰা জানি খুবেই ভাল লাগিছে তো অহাবাৰলৈ আমি আকৌ আপোনাক এবাৰ লগ পাম আৰু লগ পাই আমি গেষ্ট্ৰিক আলচাৰৰ যিটো খাদ্য তালিকা হয় সেইটো বিষয়ে অহাবাৰলৈ আপোনালোকক ডিছকাছ কৰিছোঁ হয় হয় তেনেহ'লে আজিলৈ ধন্যবাদ ধন্যবাদ